আজি আপোনালোকৰ সন্মুখত লৈ আহিলোঁ এটা বিগ ব্ৰেকিং নিউজ। চৰকাৰে বানপানীত ক্ষয় ক্ষতি হোৱা ৰাইজক অকণমান সকাহ প্ৰদান কৰাৰ লক্ষ্যৰে লৈ আহিলে ফচল বীমা যোজনা। তো ফচল বীমা যোজনা যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহে কিন্তু এককালীন সাহায্য লাভ কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি আমি ফচল বীমা যোজনাৰ বিষয়ে সবিশেষ জানি লওঁ। তো জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি ফচল বীমা যোজনাৰ বিষয়ে এতিয়া আমি জানি লওঁ। তো ফচল বীমা যোজনাৰ কাৰণে কেবিনেট বৈঠকত চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। এই সিদ্ধান্তটো আপোনালোকক এতিয়া দেখুৱাই আছোঁ। ইয়াতে কোৱা হৈছে অৱনমিত কৰি ফচল লোকচান কৃষকক সকাহ সুৰক্ষা প্ৰদান। ফচল যিসকল কৃষকৰ নষ্ট হৈছে সেইসকল কৃষকৰ কাৰণে এই বীমা আঁচনিটো। তাৰপিছত কোৱা হৈছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ লাভ। তো প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহৰ কাৰণে কি কি লাভ হ'ব। ইয়াতে কোৱা হৈছে পৰিশোধযোগ্য ধন পোনপটীয়াকৈ কৃষকৰ বেংক একাউণ্টত প্ৰদান, অত্যাধুনিক প্ৰযুক্তিৰ সৈতে উন্নত উৎপাদন মূল্যায়ন। তো যিসকল মানুহে ফচল বীমা যোজনাত আবেদন কৰিব সেইসকল মানুহক ক্ষয় ক্ষতি হোৱাৰ টকাৰ পৰিমাণ কিন্তু ডাইৰেক্ট বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিব চৰকাৰে। আৰু আপোনালোকে কৃষি কাৰ্যত সহায়ৰ ক্ষেত্ৰত চৰকাৰে কিন্তু উন্নত মানৰ সুবিধা আপোনালোকক প্ৰদান কৰিব কৃষি কাৰ্য কৰিব। তাৰপিছত কোৱা হৈছে ফচল বীমাৰ সপ্তাহ একৰ পৰা সাত জুলাইৰ ভিতৰত কিন্তু ফচল বীমাৰ সপ্তাহ বুলি ধৰা হয়। তো ফচল বীমা যোজনাত যদি আপোনালোকে আবেদন কৰিব বিচাৰে তো সেই ক্ষেত্ৰত অন্তিম তাৰিখ দিয়া হৈছে 31 জুলাই 2022। তো আপোনালোকে ফচল বীমা যোজনাটো 31 জুলাই 2022ৰ ভিতৰতে কিন্তু আবেদন কৰিব লাগিব। তাৰপিছত কোৱা হৈছে অনলাইন আবেদন কৰক pmfby.gov.in। তো আপোনালোকে আবেদন কৰিব বিচাৰিলে pmfby.gov.in অফিচিয়েল ৱেবছাইটত ভিজিট কৰি আবেদন কৰিব লাগিব। আপোনালোকে যদি আবেদন কৰিব নোৱাৰে তেনেহ'লে ভিডিঅ'ৰ কমেণ্টত মোক কমেণ্ট কৰি জনাব কেনেকৈ আবেদন কৰিব লাগিব, নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম। তাৰপিছত কোৱা হৈছে অথবা নিকটৱৰ্তী বেংক শাখা, বীমা কোম্পানী, কৃষি ক্ৰেডিট ইউনিয়ন বা ছ'চাইটিত যাওক। তো আপোনালোকে যদি অনলাইনত আবেদন কৰিব নিবিচাৰে তেনেহ'লে আপোনালোকৰ নিয়াৰেষ্ট বেংক ব্ৰাঞ্চত গৈও আবেদন কৰিব পাৰে। তাৰপিছত ইয়াতে এটা হেল্পলাইন নাম্বাৰ দিয়া হৈছে 1800180551। এই ফোন নাম্বাৰত ফোন কৰিও আপোনালোকে এই আঁচনিৰ বিষয়ে সবিশেষ জানিব পাৰিব। তো আজি ইমানেই।